এছিয়াৰ পৰা আফ্ৰিকালৈ এতিয়া অলকায়দা সন্ত্ৰাসবাদীৰ তীব্ৰ আতংক। অলকায়দাৰ মুৰব্বী অল জাৱাহৰিয়ক আফগানিস্তানত আমেৰিকাই নৃশংসভাৱে হত্যা কৰাৰ পাছতো সংগঠনটো হোৱা নাই সমূলি দুৰ্বল। এবাৰ আফ্ৰিকাৰ দেশ ছোমালিয়াত অলকায়দাই চলালে ভয়ংকৰ আক্ৰমণ। শুক্ৰবাৰে ছোমালিয়াৰ ৰাজধানী মোগাডিশুত ভয়াৱহ আক্ৰমণ চলালে অলকায়দাৰ অন্তৰ্ভুক্ত সংগঠন আলশ্বাবাব। শুক্ৰবাৰে মোগাডিশুৰ হোটেল বিলাসী আয়াতত কিহনকাৰী আক্ৰমণ চলালে অলকায়দাৰ স্থানীয় সংগঠন আলশ্বাবাবে। কেইবাটাও সন্ত্ৰাসবাদীয়ে হোটেলখনৰ প্ৰৱেশদ্বাৰত দুটা কাৰ বোমাৰ বিস্ফোৰণ ঘটালে আৰু ইয়াৰ পাছতেই তীব্ৰ গুলীয়াগুলী চলে সন্ত্ৰাসবাদী আৰু সুৰক্ষাকৰ্মীৰ মাজত। জুই ধোঁৱাই আগুৰি ধৰে বিলাসী হোটেলখনৰ চৌদিশ। ইফালে সুৰক্ষাকৰ্মী বাধা নেওচি সন্ত্ৰাসবাদীকেইটা সোমাই যায় হোটেলখনলৈ আৰু দখল কৰে সমগ্ৰ হোটেলখনেই, পণবন্দী কৰে একাংশ হোটেলৰ নাগৰিকক। 26/11 বোমবাৰে আক্ৰমণত লস্কৰ ই তৈবাৰ সন্ত্ৰাসবাদীয়ে হোটেল তাজত আক্ৰমণ কৰাৰ দৰেই আক্ৰমণ কৰিছে এতিয়া হায়াত হোটেলত। হোটেল তাজত আক্ৰমণ কৰাৰ দৰেই শুক্ৰবাৰে হায়াত হোটেলত আক্ৰমণ কৰি হোটেলখন দখল কৰি লয় অলশ্বাবাবৰ সন্ত্ৰাসবাদীয়ে। মোগাডিশুৰ এই বিলাসী হোটেলখন ৰাজনৈতিক নেতা, চৰকাৰী বিষয়া আৰু কৰ্মচাৰীৰ মাজত অতিকৈ জনপ্ৰিয়। প্ৰায়ে হায়াতত বৈঠক অনুষ্ঠিত হয় নেতা আৰু চৰকাৰী বিষয়াসকলৰ মাজত। নেতা আৰু চৰকাৰী বিষয়াক লক্ষ্য কৰিয়ে সন্ত্ৰাসবাদীয়ে আক্ৰমণ চলালে ছোমালিয়াৰ এই বিলাসী হোটেলখনক। এই আক্ৰমণত বৰ্তমানলৈকে নিহত হৈছে 10 জনকৈ লোক, ইয়াৰ ভিতৰত আছে কেইবাগৰাকীও চৰকাৰী বিষয়া। গুৰুত্বপূৰ্ণ যে আজি দুদিন ধৰি সন্ত্ৰাসবাদীয়ে দখল কৰি ৰাখিছে ছোমালিয়াৰ বিলাসী হোটেলখন। অলকায়দা সমৰ্থিত অলশ্বাবাবৰ সন্ত্ৰাসবাদীয়ে পণবন্দী কৰিছে কেইবাগৰাকীও শীৰ্ষ ৰাজনৈতিক নেতাক। আজি হোটেলখনত কেইবা ঘণ্টা ধৰি গুলীয়াগুলী চলে সন্ত্ৰাসবাদী আৰু সুৰক্ষা বাহিনীৰ মাজত। সুৰক্ষা বাহিনীয়ে এতিয়ালৈকে সক্ষম হোৱা নাই হোটেলখন দখল ৰক্ষা সন্ত্ৰাসবাদীক নিধন কৰিবলৈ। সন্ত্ৰাসবাদীয়ে পণবন্দী কৰি ৰখা ৰাজনৈতিক নেতাগৰাকীও ভৱিষ্যত অনিশ্চিত হৈ পৰিছে যিমানেই সময়বোৰ বাগৰিবলৈ আৰম্ভ কৰিছে। বোম্বাই তাজ হোটেলৰ দৰেই কেইবাদিনো হৈ পৰিছে হায়াত হোটেলৰ পণবন্দী কাণ্ড। বৰ্তমান ছোমালিয়াত আছে ৰাষ্ট্ৰপতি হাছান শ্বেখ মহম্মদৰ চৰকাৰ। মহম্মদ চৰকাৰক উফৰাই পেলাবলৈ বিগত 10 বছৰৰ পৰা প্ৰয়াস অব্যাহত ৰাখিছে অলকায়দা নামৰ সন্ত্ৰাসবাদী সংগঠনটোৱে। বিগত বৰ্ষসমূহত অলকায়দাই সঘনে সংঘটিত কৰি আহিছে ভয়ংকৰ কুটাঘাত। এইবাৰৰ বিলাসী হায়াত হোটেলৰ আক্ৰমণ ইয়াৰ ভিতৰতেই অন্যতম ভয়াৱহ আক্ৰমণ হিচাপে চিহ্নিত হৈছে আৰু বৰ্তমানেও ছোমালিয়াৰ সেই বিশেষ হোটেলখনত চলি আছে সন্ত্ৰাসবাদীৰ বৰ্বৰোচিত আক্ৰমণ, য'ত পণবন্দী হৈছে বহুকেইগৰাকী ৰাজনৈতিক ব্যক্তি আৰু বৰ্তমানলৈকে নিহত হৈছে হোটেলখনত থকা 10 গৰাকীৰো অধিক নিৰীহ ব্যক্তি।